জোৰ বুলি গণপ্ৰহাৰ কৰি হত্যা দেহত কাটি লগাই দিলে নিমখ চৰম স্খলিত একাংশ লোকৰ অমানৱীয় কাণ্ড যি দৃশ্য আমি অসম্পাদিত ৰূপত আপোনাক দেখুৱাব নোৱাৰো বাধা আনিবলৈ গৈ ৰাইজৰ হাতত অমানসিক নিৰ্যাতনৰ সন্মুখীন হ'ল এইজন লোক যি গ'ল আৰু ঘূৰি নাহিল লোকজন গোৱালপাৰাৰ একাংশ মানৱৰূপী নিকৃষ্ট দানৱৰ হাততে প্ৰাণ হেৰুৱালে চেংচাং মাৰাক নামৰ এই লোকজনে চোৰ বুলি একাংশ লোকে বিদ্যুতৰ খুঁটাত বান্ধি প্ৰহাৰ কৰি হত্যা কৰিলে চেংচাং মাৰাকক গোৱালপাৰাৰ কলমাৰী কল্যাণপুৰ গাঁৱৰ এইসকল নৰাধমে যি কৰিলে সেয়া কেতিয়াও গ্ৰহণযোগ্য নহয় নিশাৰ পৰা অমানসিক নিৰ্যাতন চলোৱা হল লোকজনৰ ওপৰত অৱশেষত পুৱাৰ ভাগত ঠাইতে মৃত্যু ঘটিল সুঠাম লোকজনৰ মৰিয়াই মৰিয়াই হত্যা কৰা এজনকো কিন্তু আটক কৰিব পৰা নাই গোৱালপাৰা পুলিচে গাঁও এৰি পলাইছে এতিয়া নিৰ্যাতনকাৰীয়ে দাদাক যেনেকৈ তাহাঁতে মাৰিছে সেইটোৰ কাৰণে আমাৰ শাস্তি তাহাঁতক দিব লাগিব কিয় এনেকৈ মানুহৰ মাকক কি কাটি পেলায় নেকি ইমান জিন্দা মানুহকতো কাটি পেলাব নালাগে তাহাঁতে যেনেকৈ মাৰিছে সেনেকৈ সিহঁতক শাস্তি দিব লাগিব কোকৰাঝাৰৰ গোসাঁইগাঁৱতো গণপ্ৰহাৰ নাবালিকাক বিয়া পাতিবলৈ আহি ৰাইজৰ গণধোলাই খালে এজন পঞ্চাছ ঊৰ্ধৰ উকিলে কিশোৰীৰ সৈতে অবৈধ সম্পৰ্ক আছিল অধিবক্তা মকবুল হুছেইনৰ নিশা কিশোৰীগৰাকীৰ সৈতে দেখা পাই ৰাইজে গণধোলাই দিলে উকিলক সি নিজে এজন ল মানুহ হয় সি যদি সি মাইনৰ বিয়ে কৰিব পাৰে সিটো জানে যে কি মাইনৰ বিয়ে নচলে সি কেনেকৈ নিজে মাইনৰ বিয়ে পাতিলে এইটো আইনগতভাৱে যিটো শাস্তি দিব লাগে অবৈধ সম্পৰ্কৰ বাবে বহুবাৰ ৰাইজে সকীয়াই দিয়াৰ পিছতো সোমবাৰে নিশা কিশোৰীগৰাকীৰ ওচৰলৈ গৈছিল অধিবক্তা মকবুল হুছেইন আৰু তাৰ পিছৰ দৃশ্য এয়া আৰক্ষীয়ে উদ্ধাৰ কৰি মকবুল হুছেইনক চিকিৎসালয়ত ভৰ্তি কৰাইছে আৰক্ষীৰ উপস্থিতিতো গণপ্ৰহাৰৰ সন্মুখীন হ'ল উকিল মকবুল হুছেইন আৰক্ষীক গ্ৰেপ নকৰা একাংশ লোকে সাধাৰণ কথাতে হাত তোলে মানুহৰ ওপৰত আৰক্ষীয়ে যদি সময় থাকোঁতেই কঠোৰ নহয় বৃদ্ধি পাব এনে ঘটনা গোৱালপাৰাৰ পৰা ৰিংকু দাসৰ সহযোগত তামাৰ হাতৰ পৰা শ্বহীদুল হকৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট